Hello guys, এইবোৰ capacitor ফেন আৰু মটৰ লগোৱা হয়। এইটো আজি আমি কাটিয়াৰ ভিতৰত কি আছে সেইটো চাম। কেনেদৰে নিজৰ ভিতৰৰ কাৰেণ্টটো ৰাখিব পাৰে। এটা আমি 220 ভোল্টত লগাই স্পাৰ্ক কৰি দেখাম চাব। আৰু চেনেলটো যদি নতুন সাবস্ক্ৰাইব কৰি ল'ব। কেনেকৈ স্পাৰ্ক কৰিব পাৰে কি কেনেকৈ কয় চাম গাইছ। ইয়াক আমি কাটি লম হেক্সিবলে দাঁত কটাই কিবা লৈ কাটিম। ইয়াৰ পিছত কি থাকে চাম কাটি ল'লে চাওঁ। এইবোৰ এলুমিনিয়াম ফইল হয়, এলুমিনিয়াম ফইল পলিথিনৰ ওপৰত এলুমিনিয়াম ফইল লগোৱা হৈছে। চেনেলটো যদি নতুন সাবস্ক্ৰাইব কৰি ল'ব, চাই লওক, ভিডিঅ' এনজয় কৰিব।